জিলিমিলি চুপা এখন কিনি দিছো মাটি ৰুব হুলা হুলি কথা কব খোলা খুলি আমাৰ বাৰী বাঁহ গাছ তোমালোকৰ খৰিচা কথাটো বুইছা কথাবোৰ ইয়েছ আৰু ন' সঁচা আৰু মিছা হয় নাই বিলত পানী নহলে পদুম ফুল নুফুলে ফুলা পাৰো মৰহি যায় বিয়া পাতিলে কিমান বয়স হয় বিয়া পাতিম ককা ঘপককে ছোৱালী এই ছোৱালীয়ে বাৰটা ভাল পায় গুচি যায় দুজনী বিয়া পাতিবলৈ কি কি গুণ লাগিব শুনা মাইকী মানুহ লক্ষ্মী গুণ লাগিব আঘোণ মাহত মাইকী মানুহ চাবলৈ বৰ ভাল বুজিছে নাই পথাৰৰ ধানত যেতিয়া এই ধানবোৰ পৰি থাকে আলিত যিজনী লক্ষ্মী নহয় সেউতা ফালি ফালি যাব লক্ষ্মীৰে উপায় যাব মাইকী হৈছে দিচাং মতা হৈছে দিখৌ দুইখন যদি ফেনে বুলি বাহানে ফ্লাড বানপানী হব থাকিব নোৱাৰে দিখৌ দিছৌ দিখৌ বাঢ়িলে দিচাং চাম কাটিব দিচাং বাঢ়িলে দিখৌ চাম কাটিব তেতিয়া টকা পইচা বানপানী অহা দি আহে দুইটা মিলা মিলি হব লাগিব মতা মাইকী দুখন অন্তৰ যদি এখন হয় নহয় টকা পইচা বানপানী অহা দি আহে ভুলতা হাতীয়ে যিমান কমায় এখন ভাইটো ইমান কমায় ডেকা ল'ৰা ছোৱালী ভাইটো অলপ ডাঙৰ নহয় আপোনাক পইচাটো দি দিব নেকি মোৰ নামটো মিহি মিহি মিলিজুলি আদৰ্শ খেতিয়ক আৰু যোগান মন্ত্ৰী মই লোন নাপাওঁ ষ্টেট বেংকৰ লোন বিচাৰি গলো বগী বগী মাইকী মানুহক দুটা দিনা লোন দিয়ে মোক এটাও দিয়ে ষ্টেট বেংকৰ হাল্লা কৰি দিলো না আপোনাৰ বিয়া বাৰু কৰিলে না মই বিয়া বাৰু কৰিলো বুজিছা মোৰ বৰ দুখ জ্বলা চাকি নুনুমাই দুখে ৰাতি নোপোৱাই কাক বুলি কলে কোনে গাত পাতি লব বম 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 বনৰ দিয়ে আৰু মনৰ দি জ্বলি এই গড় গাঁৱৰ ভিতৰত কথা কবলৈ পাই বৰ আনন্দ লাগিছে ভাল লাগিছে চক ছোৱালী দুজনী হৈছিলে এজনী ছোৱালী গাঁও বোৱানী এজনীয়ে পইচা লৈ মাষ্টৰ তাক দি দিলে মাষ্টৰ এতিয়া এক লাখ নি দুই লাখ কৰিলে এতিয়া আহিবলৈ নিদিয়ে সৰুৱে জোঁৱাই ব্লাইণ্ড খেলি আছো পাঁচ ছয় ওৱান লাখ কেছ মনি আকৌ ব্লাইণ্ড খেলি দিছো আৰু বিশেষ কিবা ক'ব নেকি বাৰু আছে মোৰ চাওক মোৰ বিশেষ কথাটো কি আমাৰ শিমলগুৰি থানাত মই গোচৰ দিছিলো চাৰি পাঁচটা একশ্যন লোৱা নাই মা মা বিধায়ক চাৰকো দিলো চাইকেল মাৰি মাৰি ঘৰ ওলালো একশ্যন লোৱা নাই চাওক মই 40 লাখ হেভি মনি ডি চি কৰ্টে পেণ্ডিং কৰি থৈছে মোৰ এই পইচাটো উলিয়াই দিয়া তোমাক মই 1 লাখ কেছ মনি কেছ 100% সঁচা কথা 40 লাখ নে কি কোৱা একদম সত্য কথা আজিকালি মিছা কথা ক'লে পটপট ধৰিব চি বি আই টপককে ধৰিবগে হয়নে কোৱা মিছা কথা নকওঁ মোৰ কথাকেইটা চাউলমিয়ে চালি পেলোৱা ওলালে যাই পেলোৱা পটানটো ওলাই দি গুটিকেইটা মণি পিকেট ওলাই দিওঁ এনেকুৱা ৰখাল কথা ক'ব নোৱাৰে চবে মোৰ ঘৰ মাউত গাঁৱৰ নিৰঞ্জন গগৈ আচল নাম তাৰপৰা এতিয়া ভাৰতৰ সেনাবাহিনী আহিছিলে মোৰ ঘৰলৈ এতিয়া মিহিমি ব্লেক কেটৰ ঘৰ কাহ আহে টাইমখন চালে মিহিমিলে আণ্ডাৰছে মদ যাওঁ নকৰি খতম কৰি বৰা মালিক আহিবলে মই ক'ত চাকৰি কৰিছিলো জানা 7খন বাগানৰ মালিকৰ ব্লেক কেট আছিলো বিমলাপুৰ ৰাংচালি ভূঞাকাট লাহদৈ হৌচুৱে গুজৰাটী হা তেতিয়া মোক মাতে অ মিহিমি কম হিয়া চিট ডাউন প্লিজ ইমিডিয়েট কো বিমলাপুৰ দি ষ্টেপ আৰু তাৰ ঘৰ শিৱসাগৰত কিমান জেগাৰ নাম আছে থানাপতি আমলাপতি বাবুপতি গণপতি জেঙুনিকটীয়া দবাচাৰিলি অংহজাৰিলি গেপিচাৰিলি জয়াপাৰ ঢুলীয়াপাৰ দেৱিয়াপাৰ মিলন নগৰ ফুকন নগৰ বাবুপতি 16 কেজি ৰৌ মাছৰ মাথা খাব লাগিব বাইদেউ আপোনাৰ ঘৰ কোনখিনি পাইছা নেকি পাছত চিনাকি দিম মাটি ৰুব হুলা হুলি কথা কব খোলা খুলি আমাৰ বাৰী বাঁহ গাজ আপোনালোকৰ কৰিছে কথাটো আয়ো ব্ৰহ্মপুত্ৰ বৰপানী কপি কপি উঠিব ভিন্দ যাব সময়ত বাইদেৱে কেনেকে বাই বাই দি সুখে শুনা বাইদেৱে
মোহন মাইটো কেলকাতা যাওঁতে কেনেকুৱা ভুক একো চাবাই দে নে কি কম কথাৰ খুব লগ থাকে শুনা প্ৰেম কে বগা গাড়ী চলোৱা প্ৰেম কলেজত কলেজত পঢ়া প্ৰেম হা চাকৰি কৰা প্ৰেম প্ৰেম ডিজাইন ডিজাইন আছে নে কি কয় হা প্ৰেম মোক জানিব লাগিব আমাৰ এতিয়া একদম আয়ো হেলিকপ্টাৰ চলাবলৈ কাৰোবাক কল্পনা আছে কাৰোবাক খেতি কৰিবলৈ কল্পনা আছে কল্পনাবোৰ ডিজাইন ডিজাইন থাকে তোমাৰ এতিয়া কি হ'ব বোলে আছে কল্পনা কোৱা না মই 3 লাখ টকা দিও একদম 100% এই ছোৱালী কিছু পলালেও কথা জেগা দি দিলো নহয় হয় নে নহয় ঘপকে ছোৱালী নানিবা দেই আগে সম্পত্তি গোটাই ল'বা লেণ্ড মানে ওখ ওখ ঠাইত নগা আৰু বান্দৰ এনএছএন আণ্ডাৰগ্ৰাউণ্ড আৰু মিলি মিলি থাকিব পাৰে মিলি যায় মিলি যাম মই পাহাৰে ভৈয়ামে মিলি যাম মই আকাশে বতাহে মিলি যাম মই দেশৰ দলিত আমাৰ গংগা বৃন্দাবন সোমালে নে কাইলৈ সোমালো মজা লাগিছে বঢ়িয়া এই এইবোৰ ডিজাইন ডিজাইন কথা থাকে তোমালোকে খুব চিন্তা কৰি কৰি কাম কৰিবা কথা উত্তৰ দিবা দেই তুমি এতিয়া ৰাইজৰ ৰাধনী হলে ইমান হিচাপত কথা ক'ব লাগিব ইমান হিচাপত নিমখ দিব লাগিব ইমান ইয়াৰ হালধি দিব লাগিব অকণমান হ'লে চব হিচাপ দিয়ে ইয়াত ডিজাইন ডিজাইন ডাঙৰ মানুহ আছে নে কি কোৱা নহয় জানো মোৰ হেণ্ডি পচাক আৰু মোক মই অধুপতিক লগ লগাই দিয়ে না অধুপতি যা মোৰ